কান্দি কান্দি নিজৰ করুণ গাথা ব্যক্ত কৰিছে এজন ব্যক্তিয়ে। জিয়াই থকাটো মোৰ বাবে বহু কঠিন হৈ পৰিছে। জীৱন যুঁজত হাৰি মৃত্যুৰ কামনা দুৰ্ভগীয়া ব্যক্তিজনৰ। এফালে দুৰাৰোগ্য ৰোগৰ যন্ত্ৰণা, আনফালে দৰিদ্ৰাৱস্থা। অতি জৰাজীৰ্ণ এতিয়া উৰুখা পজাত নিৰাশ হৈ বহি আছে এজন ব্যক্তি। বিভিন্ন হতাশা আৰু যন্ত্ৰণাই জৰ্জৰিত কৰি তুলিছে ব্যক্তিজনক। এতিয়া দুৰ্ভগীয়া পৰিয়ালৰ কৰুণ কাহিনী শুনিলে আপোনাৰো চকু সেমেকি উঠিব। আপুনি দেখি থকা এই দৃশ্য বঙাইগাঁও জিলাৰ গাৰু গাঁৱৰ এটি পৰিয়ালৰ। দুৰাৰোগ্য ৰোগ কেঞ্চাৰৰ আক্ৰান্ত হৈ শয্যাশায়ী এইজন মজমুল আলী। পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল তেওঁ, কিয়নো তেওঁৰ চিকিৎসাৰ নামত ইতিমধ্যে বহু টকা ব্যয় কৰিলে মজমুল আলীয়ে। ঘৰৰ সকলো সা সম্পত্তি বিক্ৰী কৰি বঙাইগাঁও গুৱাহাটীৰ লগতে বহিৰাজ্যত চিকিৎসা কৰিও সুফল পোৱা নাই লোকজনে। অটল অমৃত আয়ুষ্মান কাৰ্ড থকা স্বত্তেও নাপালে কোনো চৰকাৰী সা সুবিধা। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ফালৰ পৰা এটা ঘৰো পোৱা নাই পৰিয়ালটোৱে, যাৰ বাবে এতিয়া বৰ্তমান চিকিৎসা কৰাৰ সকলো সামৰ্থ্য হেৰুৱাইছে পৰিয়ালটোৱে। মজমুল আলীৰ উন্নত চিকিৎসাৰ বাবে এতিয়া প্ৰয়োজন বহু টকাৰ, সেয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা স্বাস্থ্যমন্ত্ৰীৰ ওচৰত সহায় বিচাৰিছে পৰিয়ালটোৱে। বেমাৰখিনি হৈছে 7-8 বছৰমান হয়, মোৰ পইচাৰ অভাৱত, মই গৰীব মানুহ, মই চিকিৎসা ল'ব পৰা নাই, কিন্তু চৰকাৰী কাৰ্ডবিলাক মোৰ আছে, তাত থকাৰ স্বত্বেও মোৰ মানুহ নাই, পইচা মোৰ মুঠেই নাই, মই নাবাচা হৈছে, মোৰ পৰিয়ালটাই নাবাচে, মই কেনেকৈ চিকিৎসাত যাই মোৰ অপাৰেশ্যন হ'ব লাগে, গুৱাহাটী জি এম চি যাই, ইয়াত গ'লেও পইচা লাগে, মানুহো লাগে, মোৰ একো নাই, মই একদম নিৰহ, মোৰ বাছত খুই মৰাই ভাল, মই বাছা মৰা হৈ আছো ঘৰত পৰি, মোৰ মানুহৰ পইচাও নাই। আপোনাৰ কি কি চৰকাৰী কাৰ্ড আছে? আয়ুষ্মান আছে আৰু অটল হেৰি আছে। ইয়াৰ সুবিধা আপুনি পোৱা নাই? মই পোৱা নাই, একো পোৱা নাই, একো পোৱা নাই। আপোনাৰ নাম? মোৰ নাম মজমুল আলী। গাঁওখন? মই আৱাজত দয়া মায়া কৰি মোক যদি অলপ সহায় কৰি মোক চিকিৎসা কৰি লয়, মোৰ পৰম উপকাৰ হ'লে হ'লে। যদিহে কোনো সদাশয় ব্যক্তিয়ে পৰিয়ালটোক সহায় কৰিব বিচাৰিছে, তেন্তে এই একাউণ্ট নম্বৰত কিছু সাহায্য প্ৰদানৰ বাবে কাতৰ আহ্বান পৰিয়ালটোৰ। একাউণ্ট নম্বৰ 4135138782, IFSC কোড SBIN 0001684। মানিকপুৰৰ পৰা আজিজুল হকৰ ৰিপৰ্ট, টাইম 8।